বিয়াৰ দুদিনমান পিছত যেতিয়া মোৰ পত্নী নিতুৱে গাখীৰ উতলাবলৈ গৈ চৌকাত বহুত গাখীৰ পেলাইছিল মায়ে তাইক গালি পাৰি কৈছিল গাখীৰ কিয় পেলালি নিতুৱে ভয়তে কপি খপি মাক ক'লে মই বুজি নাপালোঁ বিয়াৰ আগতে মই গাখীৰ গৰম কৰি পোৱা নাই সেইবাবে হয়তো এনে হৈছে এয়া আৰু পুনৰ কেতিয়াও নহ'ব মা মায়ে তাইৰ কথা নুশুনাকৈ পুনৰ গালি পাৰিলে তেওঁক কৈছে এইখন ঘৰত ইমান অহংকাৰ দেখুৱালে নহ'ব চাদৰৰ আচল গুজি কাম কৰিব লাগিব বুজি পালিলে বাৰু নিতু এইখন ঘৰৰ নতুন বোৱাৰী লগতে হয়তো কোনেও তাইক এনেকৈ গালি পৰা নাই সেইবাবে তাই গালিটো সহজভাৱে ল'ব পৰা নাই নিতুৱে কেঁচুৱাৰ দৰে ফেঁকুৰি কান্দিছে মায়ে যেন এইবাৰ আৰু সুযোগ পালে মায়ে মুখখন ভেকেটা মাৰি ক'লে ইয়াত ইমান অভিনয় দেখুৱাই থাকিলে নহ'ব মই কান্দোন ভাল নাপাওঁ এতিয়া মোক বন্ধ ঘৰ কৈছোঁ মোক বন্ধ কৰ নিতুৱে মোক বন্ধ কৰিব খোজোঁতে ওলোটা জোৰকৈয়ে কান্দিছিল কি যে মহাবিপদ মই ইমান পৰে ঘৰতে আছোঁ এইবাৰ আৰু সহ্য নহ'ল ঘৰৰ পৰা ওলাই পাকঘৰ পালোগৈ তেতিয়া গৈ দেখোঁ যে মায়ে তাইক বকি আছে মই মনে মনে থাকিবলৈ কৈছিলোঁ তাই মোৰ লগত খং দেখুৱাই ডাঙৰ মতোৰে কান্দিছে কি যে নীলাচ ছোৱালী কি যে নীলাচ ছোৱালী মই ওচৰলৈ গৈ ক'লোঁ যাহ কি হ'ল ঊনত শুনা দিয়া মায়ে কৈছে তোৰ মাইকীজনী হাৰহামী সাংঘাতিক হাৰামী মই ক'লো কিয় কি কৰিলেনো তাই তাই তোৰ লগত বেয়া ব্যৱহাৰ কৰিছে কি অসভ্যালি কৰিছে তাই মই তোক জবাব দিব লাগিব নেকি দুদিন হোৱা নাই নিজৰ পত্নীক ঘৰলৈ আনিছোঁ এতিয়াই নিজৰ পত্নীৰ ভক্ত হৈ পৰিছ এইবাৰ মই হাঁহি দিলোঁ মই হাঁহি আহি ক'লোঁ মা ময়ো ঘৰৰ পৰা সকলো কথা শুনিছোঁ আচলতে নিতুৰ লগত কৰা ব্যৱহাৰ কোনো মাকে কৰিব নোৱাৰে চি মোৰ মায়ে মোৰ মুখৰ পৰা এইটো শুনি যেন তেলত আৰু বেঙেনাহে ফ্ৰাই হৈছিল কিন্তু মাক আৰু একো কোৱাৰ সুযোগ নিদি মই নিজেই ক'লোঁ বাৰু মাক মনত আছেনে তোমাৰ সৰু ছোৱালী চুমিৰ বিয়াৰ কথা বিয়াৰ পিছত এদিন তাইক তাইৰ ননদে ধেমালি কৰি কৈছিল তোমাক তোমাৰ পৰিয়ালে ভাল শিক্ষা নিদিলে নেকি মাকে চেষ্টাচাৰ নিশিকালে চুমি ঘৰলৈ আহি তোমাক এনেকৈ কওঁ দে তুমি কি কৈছিলা চুমি ননদক কেনেকৈ গালি পাৰিছিলা সেইদিনা তুমি কোৱা নাছিলা সেই ছোৱালীজনীৰ চুলি ছিঙি দিম বুলি তুমি কোৱা নাছিলানে সেই ছোৱালীজনী ডাইনী বুলি আৰু মা চুমিৰ ননত যদি তাইৰ ব্যৱহাৰৰ বাবে দাইনী হয় সেই ব্যৱহাৰৰ বাবে তাইৰ চুলি চিঙাৰ উপযোগী হয় তেন্তে তুমি নিজেই চিন্তা কৰিব পৰা তুমি ক'ত আছা আৰু শুনা মা সকলো ছোৱালীয়ে ঘৰৰ পৰা সকলো কথা শিকি নাহে শহুৰৰ ঘৰলৈ আহি পৰিয়ালৰ সংসাৰৰ সকলো কথা শিকে আৰু এইবোৰ কথা শাহুৱে শিকায় আজি নিতুৰ লগত কৰা ব্যৱহাৰ যদি তোমাৰ লগত নিতুৱে কৰিলে হয় তুমি কেনে অনুভৱ কৰিলাহেঁত এবাৰ কল্পনা কৰি চোৱা এইবুলি নিতুৰ হাতত ধৰি টানি টানি ঘৰলৈ লৈ আহিলোঁ নিতুৱে ঘৰলৈ আহি ক'লে তুমি মাৰ লগত কিয় এনে আচৰণ কৰিলা মায়ে মনত বেয়া নাপাব নেকি মই তাইৰ হাতখন তালকৈ ধৰি ক'লোঁ মাক হ'ল বুলিয়েই মাৰ সকলো কথা অন্ধভাৱে মানি ল'ব নোৱাৰোঁ সন্তান হিচাপে মোৰ কৰ্তব্য হ'ল তেওঁৰ ভুলটো পদূৰণি কৰা আৰু মই ভাবোঁ মায়ে তেওঁক ভুল বুজি পাইছে তেওঁৰ ভুল বুজি পাইছে নিতুৱে মোৰ ফালে চাই ক'লে সেয়াই যেন হয় সেয়াই হ'ল পিছদিনা ৰাতিপুৱা মায়ে হঠাৎ নিতুক মাৰ ঘৰলৈ মাতি আনিলে তাৰপিছত নিতুৰ হাতত ধৰি ক'লে মাজনী অঁ মই নুবুজিলোঁ মই নজনাকৈয়ে তোমাক বেয়া ব্যৱহাৰ কৰিছোঁ বহুত বেয়া কথা কৈছোঁ তোমাক গালি পাৰিলোঁ মাজনী তুমি মোক ক্ষমা কৰিবা মোক ক্ষমা নকৰিলে মহান সৃষ্টিকৰ্তাও মোক ক্ষমা নকৰে নিতুৱে হাঁহিলে আৰু ক'লে মই আপোনাৰ ছোৱালীৰ দৰে মাকে নিজৰ জীয়েকক গালি দিয়ে আৰু মৰম কৰে সন্তানে জানো মনত ৰাখে মাকৰ গালি নাৰাখে মনত ৰাখে কেৱল মাকৰ মৰমবোৰ মা তেতিয়া ইমান যে সুখী হৈছিল সুখে সন্তোষে নিতোক সাৱটি ধৰি তাইৰ কপালত চুমা খাই ক'লে মাজনী মই ভাবিছিলোঁ প্ৰথমৰ পৰা তাইলৈকে নাৰাখিলে তুমি মোৰ ওপৰত উঠি পা পাৰিবা মোৰ কথাত গুৰুত্ব নিদিবা কিন্তু এতিয়া বুজিছোঁ বেয়া ব্যৱহাৰ কৰি একো ভাল আশা কৰিব নোৱাৰি ভাল ব্যৱহাৰ আৰু প্ৰেমৰ যোগেদি ভাল বস্তু আশা কৰিব পাৰি কিবা এটা অৰ্জন কৰিব পাৰি মই সেই ঘৰটোৰ পৰা সকলো কথা শুনিয়াই আছিলোঁ আৰু মনে মনে ভাবিছোঁ যদিহে প্ৰতিটো পৰিয়ালৰ প্ৰতিখন ঘৰৰ শাহু যদি এনেকুৱা হ'ল হয় ল'ৰাবোৰে একপক্ষীয় হোৱাতকৈ সত্যবোৰ বিবেচনা কৰিলে হয় আৰু বোৱাৰীবোৰে সাহস নিজৰ মা বুলি ভাবিলে হয় তেন্তে প্ৰতিটো পৰিয়ালে পৃথিৱীত এখন স্বৰ্গ নহ'বনে তো এনেধৰণৰ সুন্দৰ চুটি গল্পসমূহ পাই থাকিবৰ বাবে আপোনালোকে আমাৰ চেনেলটো লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰে যেন ধন্যবাদ স্বতীয় প্ৰিয় শ্ৰোতা বন্ধুসকল যদি আপোনালোকে আমাৰ চেনেলটো চাই ভাল পাই আছে আৰু আমাৰ ভিডিঅ'সমূহ আপোনালোকে ভাল পাই আছে তেতিয়াহ'লে আমাৰ এটি অনুৰোধ যাতে আপোনালোকে আমাৰ প্লে'লিষ্টলৈ গৈ অন্য আমাৰ ভিডিঅ'সমূহো যাতে সমানে উপভোগ কৰে যাতে আমি আপোনালোকৰ উৎসাহ উদ্দীপনা আৰু অনুপ্ৰেৰণা পাই থাকোঁ এনেধৰণৰ চুটি গল্পসমূহ আপোনালোকলৈ আনি থাকিবৰ বাবে সমগ্ৰ অসমীয়া বৃহৎ জাতিৰ চুটি গল্পৰ যিটো প্ৰৱাহ আছে তাতে আমি এটি প্ৰয়াস কৰিছোঁ যাতে আপোনালোকলৈ আমি এনেধৰণৰ সুন্দৰ চুটি গল্পসমূহ সংগ্ৰহ কৰি আনিব পাৰোঁ আপোনালোকৰ মনোৰঞ্জনৰ বাবে আৰু লগতে আমি এইটো প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ যাতে আপোনালোকলৈ আমি আপোনালোকৰ মানে মনৰ ইচ্ছামতে আপোনালোকে যাতে আপোনালোকে যি যি কমেণ্টসমূহ আছে আপোনালোকৰ কেনেধৰণৰ গল্প আপোনালোকে বিচাৰে সেইবোৰৰ বিষয়ে আপোনালোকে আপোনালোকৰ কমেণ্টসমূহ আমাৰ কমেণ্ট বক্সত যদি ৰামৰে প্ৰেৰণ কৰে যাতে আমি সেইমতে আপোনালোকলৈ ভৱিষ্যতে আমাৰ অনাগত কলত আমি ভিডিঅ'সমূহ সংগ্ৰহ কৰি আনিবলৈ সক্ষম হওঁ লগতে আপোনালোকলৈ আমাৰ এটি হবৃদয় এটি অনুৰোধ থাকিল যাতে আপোনালোকে আপোনালোকৰ সকলো ধৰণৰ মতামত আমাৰ কমেণ্ট বক্সৰ জৰিয়তে দিবলৈ শংকা বোধ নকৰে আৰু আমি আপোনালোকলৈ যিমান আমাৰ ছাবস্ক্ৰাইবাৰ আছে তেওঁলোকলৈ আমাৰ ইয়াৰ পৰা ওলগ জনালোঁ আপোনালোকৰ উৎসাহ উদ্দীপনাৰ বাবে আৰু লগতে আমি আপোনালোকক অশেষ ধন্যবাদো দিছোঁ যাতে আপোনালোকে আমাৰ ভিডিঅ'সমূহ ভৱিষ্যতে এনেধৰণে আপোনালোকে উপভোগ কৰি থাকে আৰু এনেধৰণৰ ভিডিঅ'সমূহ আপোনালোকলৈ আনিবলৈ আগবাঢ়ি আনিবলৈ আপোনালোকলৈ আমি সক্ষম হওঁ অৱশেষত আপোনালোক সকলোলৈ আমাৰ অশেষ ধন্যবাদ থাকিল